দেখিছে প্লে স্টোরৰ ৰিডিম কোড পাইছো আপোনালোকে দেখিছে মই প্লে স্টোরৰ 10 টকা ৰিডিম কোড পাইছো কেনেকৈ পাইছো কি কৰি পাইছো আপোনালোকক কৰি দেখুৱাম আপোনালোকে দেখি যাব পেমেন্ট প্ৰুফ আপোনালোকক দেখুৱাম আপোনাৰ প্লে স্টোরত গৈ দেখুৱাই আছো কি প্লে স্টোরৰ ৰিডিম কোডটো মই লৈ আছো এটা দিহক আপোনালোকে মই এটো ক্লিক কৰি আছো এটা ক্লিক কৰি এতিয়া পেমেন্ট এছ মেটাৰ সাবস্ক্রিপশনত ক্লিক কৰি ৰিডিম গিফট কোডত ক্লিক কৰি এতিয়া মই কোডটো কপি কৰি পেষ্ট কৰি দিম কপিটো পেষ্ট কৰি ৰিডিম কৰি দিম এতিয়া আছে ৰিডিম হৈ যাব আকৌ পেষ্ট কৰি মই পেষ্ট হোৱা নাই আকৌ পেষ্ট কৰিছোঁ এতিয়া আছে টকটিকা ৰিডিম কোড মই কৰি লৈছোঁ টকটিকা ৰিডিম কোড হৈ গ'ল এনেকুৱা ৰিডিম কোড লাগিলে মোক কমেণ্ট কৰি জনাবা বন্ধুসকল ভিডিঅ'টো কেনেকৈ লাগিলে আৰু ভিডিঅ'টো এপছ কি মই কমেণ্ট বক্সত চাই লিখিলে মোক কমেণ্টত আপোনালোকক লিংক দি দিম আপোনালোকে ডাউনলোড কৰি দিব থেংকছ ফৰ ৱাচিং আপোনালোক পালে থাকিব নমস্কাৰ বন্ধুসকল।